গাড়ী তিনিদিন পাছত পাবি, ক'তো হাহাকাৰ নকৰিবি, পুলিচক কলি নাপাহে, কাকোকে নকবি, বেয়া কাম নকৰোঁ দে, টেনশ্যন নল'বি, এনেকুৱাকৈ লিখি থৈ গৈছে। গাড়ী তিনিদিন পাছত পাবি, ক'তো হাহাকাৰ নকৰিবি, পুলিচক কলি নাপাহে, কাকোকে নকবি, বেয়া কাম নকৰোঁ দে, টেনশ্যন নল'বি, এনেকুৱাকৈ লিখি থৈ গৈছে। 10 দিন আগতে মোৰ মোবাইল এটা অলপ পইচাৰ হেনকৈ নিছিলে, সেইবাৰো মোৰ বেয়াত লিখি থৈ গৈছে এই জোবাই কৰিম তোক বুলি পেলাই। তেতিয়া সময় মোটামুটি 4:15 বাজিছে যোৱা নিশা। তাৰপিছতে ৰাতিপুৱা মই 4:15 উঠি পেলাই হেৰি কৰিছোঁ, গাড়ীখনৰ মই শব্দ শুনিছোঁ। মোৰ গাড়ীখন আছিল ব্ৰেজা ZXI, নাম্বাৰটো হ'ল AS01FL7552। তাৰপিছতে গাড়ীখনৰ শব্দ পাই পেলাই মই উঠি আহিলোঁ, আহি পেলাই গাড়ীখন কোনোবাই ঘূৰ ঘূৰাই থকা দেখা পাই আমি এনেকৈ মানে মই চোৰ বুলি গেৰালোঁ। যাওঁত ওচৰৰ পাজৰৰ আমাৰ লগ কেইজনমান আছে, সিহঁত গোটেইবিলাক উঠি আহিল। অহাৰ পিছতে ল'ৰাজনে এখন গাড়ী এখনৰ গাড়ীখনৰ ভিতৰতে দৰ্জা খুলি চাইকেল এখন ভৰাই দি পেলাই গাড়ীখন লৈ গ'ল। অকণমান যাই পেলাই গাড়ীখন ৰাখি চাইকেলখন নুমাই থৈছে মানুহৰ ঘৰৰ বাটত, থৈ পেলাই এনেকৈ যাই আমাৰ লগ কেইজনমানে গাড়ীখন যাই পেলাই ভেটি দিলা। ভেটা দিয়াৰ পিছতে এজনে গাড়ীখনত ওলমোটা কাঢ়ি ল'লা। লোৱাৰ পিছত গাড়ীখন চচৰাই লৈ গৈছে অকণমান, যাই ফিছে গাড়ীখন তাৰপিছত এৰি দিছিল ল'ৰাজনেও, এৰি দিলা ভয় খালে। তাৰপিছত গাড়ীখন গাইল, আমি জলজলিৰ ফালৰ পৰা আহি আছোঁ, ফণ্টা ফণ্টিকৈ আমি পৰিছোঁ, কিন্তু আমাক আহিব কাৰণে আমি আমাৰ পৰা এনেকৈ চাইডকৈ দি পেলাই গাড়ীখন লৈ গৈছে আৰু। লৈ যাই পাতি দৰঙলৈকে আমি গাড়ীখন খেদিলোঁ, তাৰপৰা আমি আৰু ধৰিব নল'লোঁ গাড়ীখন। আমি অচি ছাৰ গৈছিলে আমাৰ ঘৰলৈ, তেখেতে চাইও আহিছে, কিবা কিবি বেয়াত লিখিও থৈ গৈছে, হয় মানে চিন্তা কৰিব নালাগে, থানাত নিদিবি, পুলিচত নিদিবি, 3 দিন পিছত গাড়ীখন পাই যাবি, একো অনিষ্ট কৰিব অনা নাই, এনেকুৱা বহুত কিবা কিবি লাগছি বাৰু। এই কথা হ'ল মই গাড়ীখন চকুৰি দেখিছোঁ, আমি খেদিছোঁ গাড়ীখন, ড্ৰাইভাৰজনকো আমি দেখিছোঁ, এতিয়া মাস্ক এখন মাৰি আছে কাৰণে আমি হয়তো ইমান হেৰি কৰিব পৰা নাই। মানুহ প্ৰথমতে আছিল দুজনে, এজন আধা বাটত নামিছে চাইকেলখনে, মানুহজনে নামিছে আমি দেখা নাপালোঁ, সেইজন নাপালোঁ, কিন্তু ড্ৰাইভাৰজনক আমি পূৰা স্পষ্ট দেখা পাইছোঁ। এইটো চুৰি 100% চুৰি, এইটো আগৰতো আৰু 10 দিন আগতে মোৰ মোবাইল এটা অলপ পইচাৰ হেনকৈ নিছিলে, সেইবাৰো মোৰ বেয়াত লিখি থৈ গৈছে এই জোবাই কৰিম তোক বুলি পেলাই। তাৰপিছত মই থানাত ইনফৰ্মেশ্যন কৰিছিলোঁ, থানাত এই অলৰেডি কেছ দিয়াইও আছে, তেখেতসকলে মানে হেৰি কৰি থকা বুলি কৈ আছে। মই তেখেতসকলক কৈছোঁ, মই অকলশৰীয়া মানুহ ছাৰ, অকণমান সোনকালে বস্তুখিনি চাই দিয়ক। গাড়ীখন মোৰ নাম আব্দুল আজিজ, মোৰ নামতে আছে, 20 তাৰিখে লৈছিলোঁ, আজি এমাহ 5 দিন হ'ল। মই কাৰো মই এতিয়া নাম ধৰিব নোৱাৰোঁ, তথাপিতো এতিয়া আমাৰ ছাৰহঁতে কেইজনমানে কৈছে, ধৰক কাৰোবাৰ তাতো সন্দেহ কৰিব লাগিব কোন বেছি আবদান কৰে। সেই মই কৈছোঁ মোৰ ড্ৰাইভাৰ কেইজনমান আছে, ট্ৰেক্টৰ চেক্টৰ চলাই কিবা কৰে, খাই ভেগতে খাই থাকোঁ না কিবা কৰি, গোটেই তেখেতসকলৰে নাম পাতো দিব লাগিব, মইতো কাৰ দিম আৰু। গতিকে তেওঁলোকে চাই চাব, চাই পেলাই ধৰা অকল এই কি কয় ছাৰহঁতে, সেইমতে আৰু কৰিব লাগিব আৰু কিবা। হয় বেৰাত লিখি থৈ গৈছে, গাড়ী 3 দিন পাছত পাবি, ক'তো হাহাকাৰ নকৰিবি, পুলিচক কলি নাপাহে, কাকোকে নকবি, বেয়া কাম নকৰোঁ দে, টেনশ্যন নল'বি, এনেকুৱাকৈ লিখি থৈ গৈছে ঘৰৰ বেৰাত মোৰ।